হাই হেল্ল' নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আপোনালোকে ভাবি আছে হিন্দী ব্লগৰ পৰা অসমীয়া ব্লগিঙত কেনেকৈ আহিল। তো মই আপোনালোকক ক'ব বিচাৰিছোঁ, মোৰ যিমানকেইটা ব্লগ আছে গোটেই হিন্দীতে আছিলে। চ' ভাবিছোঁ কি অসমীয়াত ব্লগিং কৰোঁ, ইয়াৰ পাছত যিমানকেইটা ব্লগ আহিব গোটেইকেইটা অসমীয়াতে আহিব আৰু হিন্দীত এতিয়া নকৰোঁ। তো চ' যদি আপোনালোকক ভাল লাগে তো চ' লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। আৰু আজি যাম শংকুৰাজক চাবা, মানে শংকুৰাজ আহিব আৰু মেত্ৰী কিবা কিবা নাম আছিল ছোৱালীটোৰ গম পোৱা নাই। তো চ' যাই চাম কোন আহিব আৰু শংকুৰাজ আহিব সেইটো গম পাওঁ। আৰু বৰষুণো পৰি আছে, তো ৰ'ব মই আপোনালোকক দেখুৱাই আছোঁ বৰষুণ কিমান পৰি আছে। একচুৱেলি মৰ্ণিঙত পৰা নাছিল আৰু আমাৰ সৰু ভাগত যেতিয়াই ফাংচন হয় তেতিয়াতো বৰষুণ পৰে, আজিও পৰি আছে। আৰু বৰষুণৰ চাউণ্ডটো চাইছেই আপোনালোকে, মই আপোনালোকক দেখুৱাই আছোঁ কিমান বৰষুণ পৰিছে। আৰু আগতে ব্লগ যাওঁ অকণমান চামচিম জিকি জিকি যাওঁ, আগতে ষ্টেজখন চাই যাব আৰু কীৰ্তি ভাইও মাতিছে তাতে, মানে কৈছিলে কি আহিব কাৰণে। তো ব্লগ আগতে দেখুৱাই আছোঁ আপোনালোকক কিমান বেছিকৈ বৰষুণ যাওঁ, ইয়াতে চাপ চাইছে ইমান বেছিকৈ বৰষুণ পৰিছে। তো এতিয়া আমি যাম ষ্টেজখন চাব, কেনেকুৱা ষ্টেজ বনাইছে চাই আহোঁ প্ৰথমতে ষ্টেজখন। তো এইখন ষ্টেজ চাওক, এতিয়া কাম চলি আছে, বাইদেউসকলেও বহি আছে আৰু ইফালে লাইট লগাই আছে। আৰু ফিল্ডটো চাওক এতিয়াতো খালী, আৰু ৰাতি চাব ইমান বেছি ভিৰ হ'ব, মই আপোনালোকক দেখুৱাম। তো ব'লক আমি যাওঁ। চালে ষ্টেজখন কেনেকুৱা লাগিছে, গৈছিলোঁ তাতে অকণমান চামথিং জিকিছোঁ। একচুৱেলি মোৰ এটা লগ আহিছিল, তাৰ লগতে গৈছিলোঁ। এতিয়া বৰষুণ অলপমান কমিছে, সিমানো এটা কমা নাই, কমিছে। ষ্টেজখন কেনেকুৱা লাগিছে কমেণ্ট কৰিব। এতিয়া ভাতটো খাই লওঁ, তাৰপিছত গা ধুই, মানে এতিয়া প্ৰথমতে গা ধুই লওঁ, ভাত খাই ফ্ৰেছ হৈ অকণমান টোপনি মাৰিম। তাৰপিছত গধূলি মানে ৰাতি হৈ যাব চাগে, 9:30 বাজি যাব যাওঁতে, আৰু শংকুৰাজৰো আহোঁতে দেৰি হ'ব। তো চাওঁ কোনে কোনে যায়, এছ ভাইও যাব বুলি কৈছিল, কিবা কৰে গম পোৱা নাই। যদি বৰষুণ নপৰে তেতিয়াহ'লেতো ফাংচন চাব যাম, আৰু পৰিলেতো যাব নোৱাৰোঁ কিজানি। তেও ফাংচন চাব এটা জোচ আছে, হয় না নাই? আপোনালোকৰতো জোচ আছে, ফাংচনটো মই বিৰাটে ভাল পাওঁ। ইয়াৰ আগতে পাপন দা আহিছিল, মোৰ ব্লগটো চাইছে আপোনালোকে, পাপন দা আহিছিল, তাৰপিছত দীপলিনা ডেকা আহিছিল। এতিয়া শংকুৰাজ, এইটোৱে লাষ্ট ফাংচন আমাৰ সৰভোগৰ, মানে যোনটো বৰ্ণগৰ ৰঙালী বিহু হয় এইটো লাষ্ট ফাংচন হয়। ইয়াৰ পাছত চাগে এইটো বছৰত ইয়াতে ফাংচন নাই আৰু। তো আজি যাম, আৰু জুবিন দাও আহিব মানিকপুৰত, তো চাওঁ কি হয়, যদি যাব পাৰোঁ জুবিন দাক চাব যাম। আৰু তো ব'লক প্ৰথমতে ভাতটো খাই লওঁ, তাৰপিছত ফ্ৰেছ হৈ অকণমান টোপনি মাৰিম আৰু যাম ৰাতি ফাংচন চাব। কিয়কি আজি ছেটাৰডে হয়, কালি ছানডে হয়, টেনশ্যন নাই একো, আৰামছে ৰাতিটো ফাংচন চাই কালি বিন্দাছ ভাগা দিব পাৰিম। আৰু ব'লক তেতিয়া হৈ গৈছে, অকণমান আগতে চাব গৈছিলোঁ যে মানুহ কিমান হৈছে, ইমান জোৰকৈ বৰষুণ পৰিছে, মইতো পূৰা তিতি গৈছোঁ, চাওক না এইটো মোৰ অৱস্থা, চাওক না পূৰা জিকি গৈছোঁ। আমাৰ ওচৰৰ দোকানৰ ওচৰত যোনটো হোটেল আছে তাতে ৰখিছোঁ, মানে ভিতৰত আহিছোঁ, ইয়াতে এতিয়া উঠাই লওক, কোনোতো অপশ্যন নাই উঠাবৰ কাৰণে। তো ইয়াতে উঠাই লৈছোঁ, আমাৰ ওচৰতে আছে দোকানটো, আমাৰ দোকানৰ ওচৰতে হয়, এতিয়া উঠাই লৈছোঁ। চাওঁ যদি বৰষুণ কমে তেতিয়াহ'লে ৰাতি ফাংচন চাব যাম, নহ'লেতো যাব নোৱাৰিম, ইমান বৰষুণত জিকিলে জোৰ উঠি যাব, হয়নে নাই? চাওঁ কি হয় আপোনালোকক কয়। গাইজ, কালিৰ ফাংচন যোনটো আছিল সেইটোতো কেনচেল হৈ গ'ল, 18 তাৰিখে হ'ব চাগে। কালি কমিটিৰ মানুহ কৈছিলে কি 18 তাৰিখে কৰিব। তো চাওঁ কি হয়, কালিৰ পৰা এতিয়ালৈকে বৰষুণ কমাই নাই, ইমান বেছি বৰষুণ পৰিছে। কালিতো মই চাব গৈছিলোঁ কি কিমান মানুহ হৈছে, ইমান বেছি জিকি গৈছোঁ, মই কাপোৰ পৰা জিকি গৈছিল, আপোনালোকে চাইছে মই বহুত বেছি জিকি গৈছিলোঁ। 18 তাৰিখে যাম, কালি ছেটাৰডে আছিল, আজি ছানডে, এতিয়াও বৰষুণ কমাই নাই, ইমান বেছি বৰষুণ পৰিছে। তো চাওঁ কি হয়, যদি 18 তাৰিখে ফাংচন হয় আপোনালোকক দেখুৱাম, নহ'লে কেতিয়াবা কৰে এইটো গম পোৱা নাই। তো আপোনালোকক জনাই আছোঁ, এই ভিডিঅ'টো যদি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি মোৰ ইনষ্টা আইডিটো ফ'ল' কৰা নাই, মই ডিছক্ৰিপশ্যনত লিংকটো দি আছোঁ, আপোনালোকে ফ'ল' কৰিব।